Good afternoon. নমস্কাৰ সকলোকে মই ডক্টৰ জিপুলিনা গগৈ আপোনালোকক লাৰ্ণ উইথ এছপিকে চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমি লৈ আহিছোঁ ইংলিছ পেডাগগী অৰ্থাৎ CTETৰ আমাৰ যি ইংলিছ সাবজেক্টটো বিষয়টো আহে তাৰ আমি পেডাগগী যিটো সেকশন আছে তাৰ বিষয়ে আমি আলোচনা কৰিম গতিকে তাৰ ভিতৰত মই দুটামান কোৱেশ্চন লৈ আহিছোঁ তাৰ আগতে আমি জানিবলৈ চেষ্টা কৰিম পেডাগগী মানে আচলতে কি পেডাগগী আছে আসলে শিক্ষণ যেটো শিক্ষণ পদ্ধতি বা শিক্ষকসকলক এটা শিকোৱা পদ্ধতি দিয়া হয় যেটো আমি টেকনিক্যাল পদ্ধতি বুলিও ক'ব পাৰো সহজ ভাষাত বিজ্ঞানিক বা বৈজ্ঞানিক পদ্ধতি যাৰ দ্বাৰা আমি ল'ৰা-ছোৱালীক কি ধৰণে শিকাব পাৰো বা শিক্ষণ শৈলী সেই শিক্ষণ শৈলীৰ কিছুমান আমি লৈ আহিছো তাৰ কোৱেশ্চন শিক্ষণ শৈলী কেনে ধৰণৰ হ'ব লাগে ল'ৰা-ছোৱালীক আমি কেনেকৈ শিকাব লাগে বা ল'ৰা-ছোৱালীয়ে কি ধৰণে আমাৰ পঢ়া শুনা আয়ত্ত কৰিব ঠিক আছে গতিকে আমি প্ৰথমতেতো হেতু কথা গম পাই ললো পেডাগগী অৰ্থাৎ কি এতিয়া কথা হ'ল কি আমাৰ আজি শিকিবলগীয়া বা পঢ়িবলগীয়া বিষয়বস্তুটো হৈছে ইংলিছ বিষয়টো পেডাগগী চেপ্টাৰটো আমাৰ কি ধৰণে আহে গতিকে আমি ইংলিছটো কেনেকৈ শিকিম বা ইংলিছ বিষয়টো আমি কি ধৰণে পঢ়িম তাৰ বিষয়ে জানিবলগীয়া কিছু কথা মই সম্পূৰ্ণ ক্লাছৰ যেটো এক্সপ্লেনেশ্যন ক্লাছ মোৰ পেইড ক্লাছত মই ষ্টাৰ্ট কৰিছো আৰু ইয়াৰ পিছত আমি নিশ্চয়কৈ কৰি যাম কিন্তু আজি আমি লৈ আহিছো কিছুমান আগতে আহা আমাৰ PYQ আমাৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনছ কিছুমান লৈ আহিছো যাৰ দ্বাৰা আমি কিছুমান এক্সপ্লেনেশ্যন পাই যাম ঠিক আছে গুড আফটাৰনুন আনচাৰ গুড আফটাৰনুন কৰিমগঞ্জৰ পৰা কৈ আছা নেকি ওকে ঠিক আছে ওকে এতিয়া আমি চাও প্ৰথমটো প্ৰশ্ন আমাৰ কি আছে প্ৰথমটো প্ৰশ্ন আছে which among the following is a feature of a child centered language classroom এতিয়া child centered language classroom বুলি ক'লে আমি কি বুজো Teacher gives instruction and expects children to obey and be disciplined. এটো হয় নেকি আমাৰ ইয়াত চাৰিটা অপচন দিয়া আছে চাৰিটা অপচনৰ ভিতৰত ইয়াত সুধিছে যে which among the following এই চাৰিটা অপচনৰ ভিতৰত কোনটো child centered language classroom বুলি কোৱা হৈছে ঠিক আছে গতিকে নম্বৰ A teacher give instruction and expect children to obey and be disciplined টিচাৰে আশা কৰে শিক্ষকে আশা কৰে ইনষ্ট্ৰাকচন দিয়ে আৰু expect children ল'ৰা-ছোৱালীৰ পৰা আশা কৰে তেওঁলোকে যাতে মানে শিক্ষকসকলক মানে আৰু ডিসিপ্লিন হৈ থকা তাৰ মানে কি চাইল্ড চেন্টাৰ ল্যাঙ্গুৱেজ হয় নেকি নহয় নে হয় আপোনালোকৰ ওপৰত এই দিছো নেক্সট মই কৈ আছো children interact in the target language through tasks and require multiple intelligence এতিয়া ল'ৰা-ছোৱালী আমাৰ যি আছে ল'ৰা-ছোৱালী সকলে ইন্টাৰেক্ট কৰে কিহৰ লগত টাৰ্গেট ল্যাঙ্গুৱেজ এটা টাৰ্গেট ল্যাঙ্গুৱেজ বুলি কওঁতে আমাৰ L2 এটা L2 আমি পঢ়িম পিছত L2 মানে কি ল্যাঙ্গুৱেজ সেকেন্ড ল্যাঙ্গুৱেজ যেটো আমি সেকেন্ড ল্যাঙ্গুৱেজ বুলি কওঁ আমাৰ L1 কি হয় L1 হৈছে আমাৰ মাদাৰ ল্যাঙ্গুৱেজ নহয় প্ৰথম ল্যাঙ্গুৱেজ যেটো মাতৃভাষা তাক L1 বুলি কয় নহয় জানো গতিকে এই L2 যেটো আমাৰ টাৰ্গেট ল্যাঙ্গুৱেজ হে টাৰ্গেট ল্যাঙ্গুৱেজটো কোৱা হৈছে নেকি বুলি কৈছে চিলড্ৰেন ওয়াৰ্ক ইন্ডিভিজুৱেল টু প্ৰিপেয়াৰ প্ৰজেক্ট গতিকে চিলড্ৰেনে কি ইন্ডিভিজুৱেলি ওয়াৰ্ক কৰে নেকি অকলশৰীয়াকৈ কাম কৰে নেকি টাৰ্গেটেড কি হয় ল্যাঙ্গুৱেজ ক্লাছৰুম শিকিবৰ কাৰণে বা পাবৰ কাৰণে টিচাৰ প্ল্যান অ্যাসেসমেন্ট এভৰিডে শিক্ষকসকলে সদায় কি অ্যাসেসমেন্ট কৰে নেকি এভৰিডে প্ৰত্যেক দিনে অ্যাসেসমেন্ট কৰে নেকি ল'ৰা-ছোৱালী গতিকে আমি এই গুটেকিটা প্ৰশ্নৰ পৰা আমাৰ যিখিনি অপচন আছে অপচনসমূহৰ পৰা আমি দেখিবলৈ পাইছো যে আমাৰ এই বি অপচনটো আমাৰ কি আছে L2 যেটো আমাৰ টাৰ্গেটেড ল্যাঙ্গুৱেজ আছে সেই ল্যাঙ্গুৱেজটো আমি এচিভ কৰিবৰ কাৰণে আসলে ইন্টাৰেকচন প্ৰয়োজন হয় নেকি গতিকে ইয়াৰ আমাৰ বি অপচনটো কাৰেক্ট হ'ব ঠিক আছে ফামিনা আনসাৰ দিছে অলৰেডি ফামিনা গতিকে শুদ্ধ হৈছে আপোনাৰ আনসাৰটো নেক্সট আহিলে ফ্লুয়েন্সি ইন ইংলিছ can be developed through এতিয়া ইংৰাজী ভাষাৰ যেটো ফ্লুয়েন্সি মানে কথন শৈলী বা আমি কি ধৰণে আমি ফ্লুয়েন্টলি কথা ক'ব পাৰো কিহত ইংৰাজী ভাষাত হেতু ফ্লুয়েন্সি ইন ইংলিছ can be developed through কিহৰ দ্বাৰা এটো ডেভেলপ কৰিব পাৰি ইংৰাজী যেটো কথন শৈলী গতিকে হেতু আমি কিহৰ দ্বাৰা আমি ফ্লুয়েন্ট কৰিব পাৰিম বেছি প্ৰেক্টিস কৰি নে আৰু কিছুমান দিয়া অপচন আছে ক্ৰিয়েটিং অপৰচুনিটিজ টু ইউজ দ্য টাৰ্গেট ল্যাঙ্গুৱেজ ফৰ কমিউনিকেশ্যন এতিয়া আমাৰ যেটো টাৰ্গেট ল্যাঙ্গুৱেজ আছে সেই টাৰ্গেট ল্যাঙ্গুৱেজটো কমিউনিকেশ্যনত ব্যৱহাৰ কৰি আমি এচিভ কৰিব পাৰিম নেকি নে দ্য টিচাৰ টকিং ফৰ মোষ্ট অফ দ্য টাইম আৰু শিক্ষকজনে এনি টাইম কথা পাতি থাকিলে আমি এটো ফ্লুয়েন্সিটো আনিব পাৰিম নেকি নে
The teacher being alert to spot the error and correct them. আৰু শিক্ষকজন খুব এলাৰ্ট হ'ব লাগিব লগতে এৰৰসমূহ যিখিনি মানে ভুল হৈছে সেই ভুলসমূহ কি শুধৰাই থাকিলে আমি ফ্লুৱেণ্ট হ'ব পাৰিম নেকি নে allowing students who are not confident have the freedom to be quiet কোনটো হ'ব পাৰে ইয়াত আমাৰ কোনটো অপচন শুদ্ধ হ'ব পাৰে creating opportunity to use the target language for communication হ'ব নহয় জানো গতিকে আমাৰ কি হৈছে যেটো আমাৰ টাৰ্গেট ল্যাঙ্গুৱেজ তাৰমানে আমি অলৰেডি কৈছো যেটো আমাৰ L2 টো কি হৈছে আমাৰ ইংলিশ গতিকে হেতু ক্ৰিয়েটিং অপৰচুনিটি তেওঁলোকক এটা ব্যৱস্থা কৰি দিয়া সুযোগ বা সুবিধা এইখিনি আমাৰ দিব লাগিব অপৰচুনিটি দিব লাগিব কিহৰ কাৰণে টাৰ্গেট যেটো ল্যাঙ্গুৱেজ আমাৰ L2 আছে হেতু কমিউনিকেশ্যন কৰিব কাৰণে হেতু ব্যৱহাৰ কৰি ইংলিশ ভাষাটো ব্যৱহাৰ কৰি ইংৰাজী ভাষাটো ব্যৱহাৰ কৰি সেই টাৰ্গেট যেটো আমাৰ ল্যাঙ্গুৱেজ আছে সেই ল্যাঙ্গুৱেজটো ব্যৱহাৰ কৰিবলৈ এটা অপৰচুনিটি বা সুবিধা প্ৰদান কৰিব লাগিব ভাল সুবিধা প্ৰদান কৰিব লাগিব যাতে যেটো আমাৰ শৈক্ষিক দিশ আছে আমাৰ লৰাছলিয়ে যিখিনি কি কৰিব পাৰে হেখিনি এডপ্ট কৰিব পাৰে বা কবলে সহজ হৈ যাব পাৰে তেওঁলোকৰ বাবে যেটো পৰিবেশ সেই পৰিবেশটো যাতে সহজ হ'ব পাৰে কিহৰ কাৰণে কিহৰ ইংৰাজী ভাষাটো কবৰ বাবে ঠিক আছে নেক্সট আমাৰ কোৱেশ্চন আহিলে an effective lesson for teaching a language begins with an effective lesson to কি হৈছে for teaching শিকাবৰ কাৰণে যিকোনো এটা ভাষা এক মিনিট ৰব an effective language for teaching a effective lesson for teaching a language begins with কিহৰ পৰা আৰম্ভ হয় effective lesson to শিক্ষা দিবৰ বাবে কিহৰ পৰা আৰম্ভ হয় listing the learning objectives of the lesson number 1 lesson number 2 এনেকৈ আমি যদি lesson number 3 লিষ্ট কৰি লওঁ তেনে ধৰণে আমি পাৰিম নে presenting the content of the lesson যেটো content আছে যেটো আমাৰ লেসনৰ সাবজেক্ট আছে সেই সাবজেক্টটো বা সেই বিষয়বস্তুটো আমি প্ৰেজেন্ট কৰিলে আমি এটো পাৰিম নে recapitulation and motivation through fun activity বা writing on the blackboard বা blackboardত এতিয়া মই লিখি আছো ধৰক ব্ল্যাকবোৰ্ডত মই লিখি আছো তেতিয়াহলে এই লিখুতে অকল মই মুখেৰে একো নামাতি ধৰক আপোনালোকক অকল লিখি আছো এই লিখি থকা ব্যৱস্থাটোত an effective lesson for teaching a language begins with এটো আৰম্ভ হ'ব পাৰে নেকি মই আপোনালোকক একো নুবুজুৱাকে একো নামাতাকে যদি অকল লিখি থাকো তেতিয়াহলে হেতু আৰম্ভ হ'ব পাৰে জানো বহুতে দিছে সি আনসাৰ দিছে হয় গতিকে আমাৰ সি আনসাৰটো শুদ্ধ হয় recapitulation and motivation through fun activity নহয় জানো এতিয়া recapitulation মানে কি হয় recapitulation আৰু motivation মানে হৈছে আমি কাৰোবাক মোটিভেট কৰিব পাৰা নহয় জানো উদগনি যোগোৱা বা কাৰোবাক ইনস্পায়াৰ কৰা বা এইবিলাক মোটিভেশনতে পৰে এতিয়া recapitulation মানে হৈছে পুনৰাবৃত্তি যেটো আমি বাৰে বাৰে কৰিবলে দিউ বা মুখস্থ মাতিবলে দিউ হয়নে নহয় আমি হৰুতে কি কৰিছিলো 1 1 যা 1 1 2 যা 2 1 2 যা 3 এনে আমি টেবুলেশন মুখস্থ কৰিছিলো নহয় জানো কিয় কৰিছিলো আৰু কিয় বাৰে বাৰে কৰোৱা হয় এটো পুনৰাবৃত্তি বা বাৰে বাৰে কৰোৱা হয় যাতে লৰাছলি বিলাকৰ মুখস্থ হৈ যায় আৰু হিহতি এটা মোটিভেশন পায় কিহৰ দ্বাৰা ফান মানে শিকাৰ যেটো পদ্ধতি খেল ধেমালিৰ জৰিয়তে হে যে শিকন পদ্ধতি যেটো পায় ফান বা এক্টিভিটি থ্ৰু এক্টিভিটি যিখিনি মানে স্কুলত কৰিবলে দিয়ে কিবা ক্ৰাফট বনাবলে দিয়ে বা ধৰি ললো সেই টেবুলেশন মুখস্থ কৰিবলৈ দিয়া পদ্ধতিকে যেনিবা ধৰি ললো তোমাৰ লগৰ এজন কম্পিটিটৰ মানে তোমাৰ ক্লাছৰুমৰে তোমাৰ ফ্ৰেন্ড এজন বা সৰু ক্লাছৰুমৰ ক্লাছ 1ৰ দুটা তিনটা লগৰ ৰখাই থৈ একেলগে যেটা লাইন পাতি বা হাৰি পাতি দিও যে কোনে প্ৰথম মুখস্থ কৰি দিব পাৰিবা কোনে স্পিডত মুখস্থ কৰি দিব পাৰিবা তেতিয়া তেওঁলোকৰ মাজত এটা কম্পিটিশন হৈ যায় বা হেতু এবাৰ ভুল কৰিলে আকৌ এবাৰ যেটো মুখস্থ কৰিবলৈ দিয়া পদ্ধতি সেই পদ্ধতিটো আমি বাৰে বাৰে কৰিবলৈ দিও আৰু তেহানি মোটিভেট হয় হেতু তাত এটা ফান যেটো মানে তাহাতি ফুৰ্তি পায় সেই ফুৰ্তিৰো দ্বাৰাও হয় আৰু কি হয় পুনৰাবৃত্তিও হৈ থাকে গতিকে মোটিভেটেড হয় তেওঁলোকে এই কাৰ্যটো বাবে আৰু এই কাৰ্যটো কৰিলে কি হয় ইফেক্টিভ লেসনটো বহুত ইফেক্টিভ হয় ক্লাছৰুমত নহয় জানো এটা নেক্সট আহিলে some noise in the language class indicates এটা some noise বুলি কওঁতে কি হৈছে গায়ত্ৰী দাস এটো কোৱা গায়ত্ৰী ফামিনা খাতুন এটো কবলৈ চেষ্টা কৰা some noise in the language class indicates
এতিয়া যেতিয়া কিছুমান শব্দ হয় ভাষাৰ এটা কি হয় ক্লাছ ভাষাৰ যেতিয়া পাঠদান চলি আছে সেই ভাষাৰ পাঠদান চলি থাকোঁতে যিটো নইজ মানে হুলস্থুল হওক বা যি চাউণ্ড শুনিবলৈ পোৱা যায় সেই চাউণ্ডটো চাম নইজ ইন দ্য ক্লাছৰুম ইণ্ডিকেট কৰে কি দৰ্শায় সেই চাউণ্ডটোৱে ইনডিসিপ্লিন অফ লাৰ্ণাৰজন ইনডিসিপ্লিন নেকি লাৰ্ণাৰজন পঢ়া শুনাত মন নাই দিয়া নেকি নে টিচাৰ্ছ লেক অফ কণ্ট্ৰল অভাৰ দ্য ক্লাছ নে শিক্ষকজনে সেই ক্লাছৰুমটোৰ ল'ৰা ছোৱালীবিলাকক চম্ভালিবলৈ বা তেওঁলোকক আপডাল কৰিবলৈ বা তেওঁলোকক এটা মানে যিটো মানে এটেনশ্যন সেই এটেনশ্যনটো ড্ৰ কৰিবলৈ পৰা নাই নেকি নে ইনকম্পিটেঞ্চ অফ দ্য টিচাৰ বা টিচাৰজনৰ সেই শিক্ষাৰ মানে যিখিনি গুণ সেই গুণটো নাই নেকি শিকাব পৰা যিখিনি তেওঁৰ গুণ সেই গুণটো তেওঁৰ নাই নেকি নে কনষ্ট্ৰাক্টিভ এক্টিভিটিজ উইথ লাৰ্ণাৰ্ছ এংগেজ ইন লেংগুৱেজ লাৰ্ণিং নে কনষ্ট্ৰাক্টিভ এক্টিভিটিজ কৰি থকা দেখা পোৱা গৈছে উইথ লাৰ্ণাৰ্ছ এংগেজ ইন লেংগুৱেজ লাৰ্ণিং কোনটো হ'ব পাৰে ডি হ'ব দিছা হয় আমাৰ ডি এনচাৰটো হ'ব কিয় যেতিয়া এটা লেংগুৱেজৰ পাঠ পঢ়াই থকা যায় চাউণ্ড কৰি কৰি যেতিয়া পঢ়িবলৈ দিয়া হয় সেই চাউণ্ড কৰি যে পঢ়িবলৈ দিয়া বা ৰিড এলাউড বুলি কোৱা হয় সেই ৰিড এলাউড ছিষ্টেমটো মানে নইজ অফ লেংগুৱেজৰ লগত জড়িত হয় তেতিয়া সৰু ল'ৰা ছোৱালীবিলাকে সাধাৰণতে কি কৰে চিঞৰি চিঞৰি পঢ়ে বা পঢ়ি মুখস্থ কৰে গতিকে সেই ছিষ্টেমটো কনষ্ট্ৰাক্টিভ এক্টিভিটিজ এটা চলি থকা বুলি ভাবিব পাৰি গতিকে এইটো এনেকুৱা একো নহয় যে টিচাৰজনে সেই ল'ৰা ছোৱালীখিনিক মনাব পৰা নাই বলাব পৰা নাই তেনেকুৱা ধৰণৰ নহয় বা টিচাৰজনৰ কোনো লেক অফ কোৱালিটি বা তেওঁৰ সেই গুণসমূহ নথকাও নহয় কিন্তু কথা হ'ল কি তেওঁ এটা কনষ্ট্ৰাক্টিভ এক্টিভিটি কৰি থকা গম পোৱা যায় সেই ল'ৰা ছোৱালীবিলাকে কি চিঞৰি চিঞৰি পঢ়ি থকা চাউণ্ডটো শুনি পোৱা যায় গতিকে এই উত্তৰটো আমাৰ ডি হ'ব দেই গতিকে এইটো আমাৰ হুইচ ইণ্ডিকেটছ লাউড ৰিডিং এতিয়া লাউড ৰিডিং বা জোৰছে পঢ়া ডাঙৰকৈ পঢ়া যিটো আমাৰ ছিষ্টেম সেই ব্যৱস্থা সেই ছিষ্টেমটোক আচলতে ইয়াত দৰ্শোৱা গৈছে নেক্সট আহিলে এনকুৱাইৰী বেছড লাৰ্ণিং এতিয়া এনকুৱাইৰী বেছড লাৰ্ণিং বুলি আমি কাক কওঁ নম্বৰ এ ডাজ নট প্লেচ ষ্টুডেণ্টছ ইন থট প্ৰভকিং চিটুৱেশ্যন চিটুৱেশ্যনত তেওঁলোকক পেলাই দিয়ে নেকি এনকুৱাৰী বেছ লাৰ্ণিং বুলি ক'লে ভাবিবলৈ বাধ্য কৰোৱা কিছুমান চিটুৱেশ্যন পৰিৱেশ সৃষ্টি নে এনকাৰেজ কুইট লাৰ্ণাৰ্ছ আৰু তেওঁলোকক মনে মনে থাকিবলৈ এনকাৰেজ কৰা হয় নেকি ডাজ নট নাৰ্চাৰ ক্ৰিয়েটিভ থিংকিং ইন ষ্টুডেণ্টছ আৰু ক্ৰিয়েটিভ থিংকিং যিটো হয় সেই ক্ৰিয়েটিভ থিংকিংটো ল'ৰা ছোৱালীবিলাকৰ মাজত নাথাকে নেকি এলাউজ লাৰ্ণাৰ্ছ টু ৰেইজ কুৱেশ্যন এতিয়া ল'ৰা ছোৱালীবিলাকক কুৱেশ্যন মানে প্ৰশ্ন ৰেইজ কৰিবৰ বাবে এলাউ কৰা হয় নেকি কোনটো হয় স্বৰ্ণকাৰ অ'কে স্বৰ্ণকাৰ মেম পি ৱাই কিউ আনিব পি ৱাই কিউৱে আনিছোঁ এইখিনি আমাৰ আগৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন হয় এতিয়া স্বৰ্ণকাৰে চি দিছে সঞ্জীৱে ডি দিছে গায়ত্ৰীত আছে চি দিছে এতিয়া আমি যিসকলে ডি দিছে তেওঁলোকৰ লগত গৈছোঁ কিয়নো এতিয়া এনকুৱাইৰী বুলি ক'লে যেতিয়া আপোনালোকে কিবা এটা এনকুৱাইৰী কৰিবলৈ যায় কিবা এটা ব্যৱস্থা বা কিবা এটা সুধিবলৈ যায় কেতিয়াবা সেই সুধিবলৈ যোৱা বস্তুটো প্ৰশ্ন যেতিয়া কৰে তাক এনকুৱাইৰী কৰা হয় যেতিয়া নতুনকৈ কিবা এটা জানিবলৈ বুজিবলৈ চেষ্টা কৰে নহয় জানো গতিকে এতিয়া এই এনকুৱাইৰী বেছ লাৰ্ণিং যিটো আমাৰ সোধা প্ৰচেছ উত্তৰ দিয়া সোধা এই প্ৰচেছটো কি হয় এলাউ লাৰ্ণাৰ্ছ টু ৰেইজ কুৱেশ্যনছ প্ৰশ্ন সুধিবলৈ ল'ৰা ছোৱালীক এলাউ কৰা হয় তেওঁলোকক মানে কোৱা হয় যে তোমালোকে প্ৰশ্ন কৰা তাৰ উত্তৰ আমি দিম তোমালোকে যদি প্ৰশ্ন নকৰা তেতিয়াহ'লে মই কেনেকৈ জানিম যে তোমালোকে বুজি পাইছা বুজি পোৱা বা তোমালোকে কেনেকৈ বুজি পাইছা সেই বস্তুটো মই কেনেকৈ গম পাম যেতিয়া মানুহে বা ল'ৰা ছোৱালীয়ে মনে মনে থাকে ক্লাছত তেতিয়া গম পাবা যে তেওঁলোকে একো হয়তো বুজি পাইছে একেবাৰে আৰু একেবাৰে বুজি পোৱা নাই ঠিক আছে গতিকে যদি বুজি পোৱা নাই কি নাই বুজা সেইটোতো তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিব গতিকে সেই প্ৰশ্ন উত্থাপন কৰাৰ ছিষ্টেমটোক ব্যৱস্থাটোকে এনকুৱাৰী বেছ লাৰ্ণিং বুলি কয় গতিকে এলাউজ লাৰ্ণাৰ টু ৰেইজ কুৱেশ্যন হ'লে আমাৰ শুদ্ধ উত্তৰ হ'ব বুজি পাইছে এইখিনিলৈকে বুজি পাইছে অ'কে
Okay, এতিয়া effective learning takes place when students are. এতিয়া effective learning কেতিয়া মানে গঠন হয় takes place বা effective learning বুলি আমি কেতিয়া ক'ব পাৰো যেতিয়া students যেতিয়া আমাৰ শিকাৰুসকল যেতিয়া আমাৰ students সকল ছাত্ৰ ছাত্ৰীসকল কি হয় passive হয় interactive হয় quiet হয় নে good at preparation for examination passive active আৰু passive জানে নহয় passive মানে হলে indirectly মানে indirect থাকে তেওঁলোকে directly নকয়ও কৈ দেচোন উত্তৰটো কৈ দেচোন এনেকে টাইপৰ হেতু passive ধৰি ললো বা ইন্টাৰেকশনটো ডাইৰেক্টলি নকৰে ইন্টাৰেক্টিভ হলে মানে খুব ইন্টাৰেক্টিভ হয় খুধে মেলে কাৰোবাৰ লগত কথা পাতে বা হৈছে নে মেডামক খুধে ছাৰক খুধে নেক্সট কোৱাইট একেবাৰে মনে মনে থাকে বা গুড এট প্ৰিপেয়াৰিং ফৰ এক্সামিনেশ্যন এটা এক্সামিনেশ্যন পৰীক্ষা আছে মই কথা নাপাতো পৰীক্ষা আছে মই পঢ়িছো পৰীক্ষা আছে মই পঢ়িব লাগে গতিকে ছাৰহেতে কি পঢ়াইছে মই পৰীক্ষাৰ কাৰণে সিলেবাস খতম কৰিব লাগে হেতু হয় নেকি এটা ইফেক্টিভ লাৰ্নিং টেক্স প্লেস when students যেতিয়া ছাত্ৰ ছাত্ৰীসকল কি হয় ইন্টাৰেক্টিভ হয় হয়নে নহয় তেতিয়াহে ক্লাছ ইফেক্টিভ হ'ব শিক্ষকে শিকায়ও ভাল পাব আৰু ল'ৰা ছোৱালীয়ে বুজি পাবলৈও সক্ষম হ'ব গতিকে এটো উত্তৰ আমাৰ ইন্টাৰেক্টিভ হ'ব ওকে আজি মই বহুত বেছি কোৱেশ্চন লৈ আহা নাই আজি যেহেতু আমাৰ ফাৰ্স্ট ক্লাছ হয় তথাপিতো চাইছো এইখিনি পিৱাই কিখিনি আপোনালোকে পাৰিছে নে বহুতখিনিয়ে পাৰিছে শুদ্ধ উত্তৰ দিছে ভাবিছো যিখিনি মানে হেৰি মানে বেসিক যিখিনি নলেজ সেই নলেজখিনি আপোনালোকৰ আছে এতিয়া আহিলে ইন লাৰ্জ ল্যাঙ্গুৱেজ ক্লাसेस group work can be accomplished by এতিয়া লাৰ্জ ল্যাঙ্গুৱেজ ক্লাसेस ক্লাছটো যেতিয়া বহুত ডাঙৰ হয় ক্লাছটো যেতিয়া বহুত ডাঙৰ হয় মানে বহুত বেছি ল'ৰা ছোৱালী থাকে ভাষাৰ যেতিয়া ক্লাছ কৰিবলৈ হয় ভাষাৰ ক্লাছ যেতিয়া ল'ৰা ছোৱালীৰ মাজত আৰু ক্লাছটো যেতিয়া বহুত বেছি ডাঙৰ বহুত ল'ৰা ছোৱালী 200 300 ল'ৰা ছোৱালী যেতিয়া থাকে আমি 200 300 ল'ৰা ছোৱালীক পঢ়াব লাগে 300 নহলেও এটলিষ্ট 245 জন ল'ৰা ছোৱালীটো থাকে আমাৰ ল্যাঙ্গুৱেজ ক্লাছত গতিকে হেই তেনে ধৰণৰ ক্লাছক আপুনি ইফেক্টিভ কৰিবলে আপোনালোকে ইফেক্টিভ কৰিবলে বা a large class language class group work can be accomplished group work যেতিয়া আমি কৰিবলে দিও তেতিয়া হলে কেনে ধৰণে আমি কৰিবলে দিব লাগিব 4-5 জন ষ্টুডেন্টক একেলগে বহিবলে দি on a narrow bench সৰু এটা বেঞ্চত বহিবলে দি স্পেস নোহোৱাকে বেঞ্চখন কিমান ডাঙৰ হয় নো স্কুলৰ বা এখন কলেজৰ বেঞ্চখন কিমান ডাঙৰ হয় বেছি ডাঙৰ নহয় তাতে 5 জন যদি বহি যায় তেতিয়া ঠেপাঠেপি হৈ যায় 4 জন বহি যায় তেতিয়া ঠেপাঠেপি হৈ যায় তাত যদি 5 জন বহাই দিও আৰু তেওঁলোকক যদি আমি কওঁ যে গ্ৰুপ ওয়াৰ্ক কৰা তোমালোকে তেতিয়া তেওঁলোকে সুবিধা পাব জানো বা তেওঁলোকে কমফৰ্টেবল ফিল কৰিব জানো নেক্সট আহিলে asking student to turn around for group work তেওঁলোকক কব লাগিব নেকি যে তোমালোকে নিজে গুটে গিজনে মুখামুখি হৈ লোৱা মুখামুখি হৈ কি কৰা কথোপকথন আৰম্ভ কৰা বা ডিসকাস কৰা তোমালোকে ঘুৰণিয়াকে বা একেফালে মূৰ কৰি নে asking all student to stand in circle সকলো গিটা গুটে দুখতা ল'ৰা ছোৱালী বা লাৰ্জ ক্লাছৰুম যিমান আছে গুটেখিনিকে এনেকে থিয় হৈ পিনি তেওঁলোকক কি গ্ৰুপ ৱৰ্ক কৰিবলৈ দিব পাৰি নেকি asking half the class to go out to the playground আৰু আমি নহলে এটো কৰিব পাৰো নেকি যে আধাখিনি ল'ৰা ছোৱালীক বাহিৰলে পঠাই দিও আধাখিনি ল'ৰা ছোৱালীক বাহিৰলে পঠাই দিও আৰু এই আধাখিনিয়ে ক্লাছৰুমৰ ভিতৰত থাকক আৰু তেওঁলোকে এটো গ্ৰুপ ৱৰ্কটো কৰক তেতিয়া সেই আধাখিনিক পঠাই আকৌ আধাখিনিক আনিম তেনেকুৱা হ'ব নেকি তেনেকুৱা হলে গুটেখিনি ক্লাছে একেলগে একে শিক্ষা তেওঁলোকে পাব জানো নহয় গতিকে ডেফিনেটলি আমাৰ কি হ'ব asking students to turn around for group works group কৰি সকলো বিলাকক নিজৰ মুখামুখিকে হ'বলে কোৱাটো হয় বি উত্তৰটো আপোনালোকৰ কাৰেক্ট হৈছে গতিকে ডেফিনেটলি বি ইজ the correct answer এতিয়া আহিলে a test to assess গম পাইছে a test to assess the potential of students for specific abilities and skills such as music, spatial ability or logical ability is called and কি হয় এতিয়া ধৰি ললো আপোনালোকে CTET এক্সামটো দিব বা যিকোনো এক্সাম দিলে সেই প্ৰশ্ন কাকতখনত আপোনালোকৰ লিখাই থাকে
কি টেষ্ট হয় একচুৱেলি প্ৰফিচিয়েঞ্চি টেষ্ট হয় নেকি নে এপ্টিটিউড টেষ্ট এটিটিউড টেষ্ট নে এচিভমেণ্ট টেষ্ট কি হ'ব য়েছ জয়ফুলিয়ে দিছে আনচাৰটো হয় ইয়াত আমাৰ এইটো কি হ'ব এইটো আমাৰ এপ্টিটিউড টেষ্ট নহয় জানো আমি যেতিয়া কিবা এটা পৰীক্ষা দিওঁ লিখা হওক বা কোৱা হওক বা স্কিলৰ টেষ্ট দিয়া হওক মিউজিক হওক বা স্পেচিয়েল এবিলিটি যি হয় আমাৰ সেই সকলোবিলাক কি হয় কি টেষ্ট বুলি কোৱা হয় আমাৰ এপ্টিটিউড টেষ্ট বুলি কোৱা হয় ঠিক আছে এতিয়া আহিলে A teacher can develop listening skills in English by এজন শিক্ষকে A teacher can develop listening skills in English ইংৰাজী ভাষা মানে শুনি পিনি শিকন শৈলী বা তেওঁলোকৰ শিকন ব্যৱস্থাটো বঢ়াব পাৰে নেকি বা কেনেকৈ ধৰণে বঢ়াব এ টিচাৰ শিক্ষকজনে স্পিকিং টু দেম কণ্টিনিউৱাছলি both within the classroom and outside মানে শিকাৰুসকলৰ লগত বা ছাত্ৰ ছাত্ৰীসকলৰ লগত একেৰাহে কণ্টিনিউৱাছলি কথা পাতিব লাগিব নেকি উইদিন দ্য ক্লাছৰুমৰ ভিতৰত আৰু বাহিৰত নে ফ'কাছিং অনলি লিচনিং স্কিলছ উইদাউট এছ'চিয়েটিং উইথ আদাৰ লেংগুৱেজ স্কিল অকল এটা অনলি অকল লিচনিং কৰি স্কিল থাকিলেই হ'ব জানো অকল লিচনিং কৰি থাকিলেই আমাৰ নহ'ব হা আদাৰ লেংগুৱেজ স্কিলছবিলাক ব্যৱহাৰ নকৰাকৈ এইটো হ'ব জানো মেকিং দ্য লাৰ্ণাৰ্ছ লিচন টু এভৰিথিং দে হিয়াৰ পেছিভলি আৰু যিসকল শিকাৰু বা ছাত্ৰ ছাত্ৰী আছে লাৰ্ণাৰ্ছ তেওঁলোকক শুনিবলৈ কোৱা হৈছে সকলোবিলাক শুনিবলৈ কোৱা হৈছে কিন্তু কেনেধৰণে পেছিভলি শুনিবলৈ ক'লে এইটো আমাৰ হ'ব জানো creating opportunities for them to listen to a variety of sources and people and engage in listening activities হয়নে এতিয়া কি দিছে আপোনালোকে গায়ত্ৰী পামিনা জয়ন্ত দাস বি দিছে এতিয়া ইয়াত বিটো দিছে অনলি এই অনলি শব্দটোৱে আমাৰ প্ৰব্লেম কৰি দিলে নহয় যদি আমি অকল শুনি থাকোঁ মই ইংৰাজী শিক্ষক হিচাপে যদি অকল ইংৰাজীটো শুনি থাকোঁ তেনেহ'লে ইংৰাজীটো মই ডেভেলপ কৰিব পাৰিম জানো গতিকে অনলিটো দিয়াৰ কাৰণে আমাৰ এইটো নহ'ল ঠিক আছে গতিকে ইয়াত কৈছে যে ক্ৰিয়েটিং অপৰচুনিটিজ আমাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বা আমাৰ ৰাস্তা মোকলাই দিব লাগিব অপৰচুনিটি বনাব লাগিব ফৰ দেম ল'ৰা ছোৱালীৰ কাৰণে বা শিক্ষকসকলৰ কাৰণে টু লিচন শুনিবৰ কাৰণে টু এ ভেৰাইটি অফ চ'ৰ্চেছ বিভিন্ন ধৰণৰ চ'ৰ্চেছ শুনিব মানে ইংলিছ শুনিবৰ কাৰণে ব্যৱস্থা কৰি দিব লাগিব BBC নিউজ শুনিব লাগিব নিউজ পেপাৰো আমি পঢ়িব লাগিব কথা ক'বও লাগিব হয়নে নহয় পিপল এণ্ড এংগেজ ইন লিচনিং এক্টিভিটিজ আৰু তেওঁলোকৰ লগত শুনাৰ ব্যৱস্থাটো কৰি দিব লাগিব আৰু মানুহৰ লগত অকল কেনেকৈ শুনিম মানুহে কোৱাটো তেওঁলোকে ক'লেহে আমি শুনিম তাৰমানে তেওঁলোকক ক'বলৈও দিব লাগিব নহয় জানো যাতে আমি শুনো বা আমিও ক'ব লাগিব প্ৰশ্ন এটা সুধিলে উত্তৰটোতো দিব লাগিব তেতিয়াহে তেওঁ ঘূৰাই ক'ব ফামিনা এতিয়া হৈছে তোমাৰ ডি হৈছে গতিকে আমাৰ ইয়াৰ অপশ্যনটো ডি হ'ব ঠিক আছে ডি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট আহিলে which of the following is best suited for improving the speaking skill of learners কোনটো পদ্ধতি for improving the speaking skills কথোপকথন শৈলী মানে কথা ক'ব পৰা যিটো আমাৰ শৈলী সেই শৈলীটো কিহত ইংৰাজীত আমাৰ কেনেকৈ আমি ভাল কৰিম which of the following is best suited for improving speaking skills of learners speaking স্কিলছটো আমি বঢ়াবৰ কাৰণে আমি কোনটো পদ্ধতি ইয়াত অৱলম্বন কৰিব লাগিব ৰিচাইটেশ্যন অফ পয়েট্ৰি আমি কবিতা ৰিচাইট কৰিব লাগিব নেকি কবিতা নে ৰিডিং এ প্ৰ'জ এণ্ড ড্ৰামা এলাউড নাটক এখন বা কাব্য হওক যি প্ৰ'জ হওক যি হওক এইটো ডাঙৰকৈ পঢ়িব লাগিব নেকি অৰেল লেংগুৱেজ ড্ৰিল মানে ৰিপিটেডলি প্ৰেক্টিছ কৰা প্ৰনাউন্সিয়েশ্যন ফুটোৱা সেইখিনি কৰিব লাগিব নেকি এইটো আমি অলপ হয় নিচিনা লাগিছে নহয় জানো তাৰ লগত
Debates and group discussions followed by role play. Yes. এতিয়া আমাৰ আহিলে ডিবেটছ এণ্ড গ্ৰুপ ডিছকাশ্যন আমি কথা ক'ব লাগিব শুদ্ধ শুদ্ধ সঁচা মিছা যুক্তি তৰ্ক এইবিলাক আমি কৰিব লাগিব হয়নে নহয় গ্ৰুপ ডিছকাশ্যন কৰিব লাগিব তুমি এইটো কোৱা তুমি এইটো প্ৰশ্ন উত্থাপন কৰিছা এই টপিকটোত কি ধৰণে উত্থাপন কৰিছা পজিটিভলি নে নিগেটিভলি আমাৰ ভাৰতবৰ্ষত পভাৰ্টি দাৰিদ্ৰতা যেটো হৈছে দাৰিদ্ৰতা যেটো আমাৰ বস্তু হে বস্তুটো কি ধৰণে শেষ কৰিব পাৰি কোনোবাই পজিটিভলি উত্তৰ দিব কোনোবাই নিগেটিভলি উত্তৰ দিব হয়নে নহয় সপক্ষে বিপক্ষে এই সকলোবিলাক মানি লৈ আমি ডিবেট কৰিলো গ্ৰুপ ডিছকাশ্যন কৰিলো সেই ধৰণে আমি স্পিকিং স্কিলটো আমাৰ যি কথা ক'ব পৰাৰ অভ্যাস স্কিলটো আমি ডেভেলপ কৰিব পাৰিম নহয় জানো ওকে গতিকে আমাৰ ডিটো শুদ্ধ উত্তৰ হ'ব নেক্সট আহিলে Which of the following will be most effective to remove conventional belief about gender roles? It is gender role বুলি ক'লে আমি কি বুলি বুজি পাওঁ মানে gender bias বুলি ক'লে কি বুজো gender role বুলি ক'লে কি বুজো যেটো আমাৰ male and female হয়নে নহয় মেল এণ্ড ফিমেল যেটো মেলক বেছি আমি অগ্ৰাধিকাৰ দিয়া হয় আমাৰ দেশবিলাকত হয় নে পৃথিৱীপ্ৰধান দেশ নহয় জানো গতিকে সেই কথাটো মানে ৰোল আমাৰ সেই বস্তুটো নোহোৱাকে জেন্ডাৰ ৰোলটো নোহোৱাকে ধৰা মতা মানুহে এইটো কাম কৰিব লাগিব আৰু মাইকী মানুহে এইটো কাম কৰিব লাগিব মতা মানুহ হল বুলিয়ে এইটো কাম কৰিব নোৱাৰে হেনেকুৱা কোনো কথা নাই মাইকী মানুহ হল বুলিয়ে পাইলট হ'ব নোৱাৰে এৰোপ্লেন চলাব নোৱাৰে হেনেকুৱা কোনো কথা নাই সেই বস্তুবিলাক আমি কি বুলি ভাবো ঠিক আছে গতিকে which of the following will be most effective কোনটো আমাৰ ইয়াত পৰা কোনটো ইফেক্টিভ হ'ব টু ৰিমুভ কনভেনচনেল বিলিভ যেটো আমাৰ পৌৰাণিক যিখিনি আমাৰ বিশ্বাস আছে যে জেন্ডাৰ ৰোল এবাউট জেন্ডাৰ ৰোল তেতিয়াহ'লে আমি কোনটো বুলি ইয়াৰ পৰা ভাবিব পাৰিম showing a picture in which the mother is seen cooking and the father is seen reading newspaper তোমাক যদি এখন ছবি দেখুৱা হয় যিখন ছবিত তোমাৰ মায়ে ভাত বনাই আছে আৰু দেউতাই বহি কি হৈ আছে পেপাৰ পঢ়ি আছে এনেকুৱা এখন ছবি দেখালে তোমাক সেই পুৰণিকলীয়া যিখিনি ভাব বা পুৰণিকলীয়া যি বিশ্বাস হেতু অতৰাব পাৰা হয় নে বুজাব পৰা যায় নেকি জেন্ডাৰ ৰোলটো নে টিচিং অল দ্য লাৰ্নাৰ্ছ টু সুইপ wash sew in the craft class without any gender discrimination কোনো ধৰণৰ জেন্ডাৰ ডিসক্ৰিমিনেশন নোহোৱাকে লৰাই এটো কৰিব ছোৱালীয়ে এটো কৰিব এটো ডিসক্ৰিমিনেশন নোহোৱাকে শিক্ষাৰ যি ব্যৱস্থা বা টিচিং অল ক্লাছ লাৰ্নাৰ্ছ ল'ৰা-ছোৱালীক হেতু শিক্ষা দিয়াটোৱে হ'বনে encouraging girls to develop interest in household chores from a young age ছোৱালী এজনী সৰুৰ পৰাই তাইক ইন্টাৰেষ্ট জগোৱা হ'ব যে ঘৰখনত ঝাৰু পোছা লগোৱা তুমি বাচন বৰ্তন ধোৱা এখিনি তুমি যেহেতু এজনী ছোৱালী হেনি কৰিবই লাগিব যেহেতু তুমি এজনী ছোৱালী হেখিনি তুমি শিকিবই লাগিব সেই ব্যৱস্থাটো নে টেলিং দ্য গাৰ্লছ that talking from not a trait of good girls গতিকে বেছি কথা কোৱা ছোৱালীবিলাক ভাল নহয় হেনেকুৱা ধৰণৰ শিক্ষাৰ ব্যৱস্থাটো দিয়াটো আমাৰ ইয়াত কি জেন্ডাৰ ৰোল ডিফাইন কৰে নেকি নে কি কৰে which of the following will be the most effective কোনটো ইফেক্টিভ হ'ব to remove অতৰাবলে পুৰণিকলীয়া যি বিশ্বাস জেন্ডাৰ ৰোলৰ হেতু কোনটো হ'ব ডি দিছা জয়ন্তত আছে বি দিছে বহুতে বি দিছে yes ডিটো নহব ডেফিনেটলি আমাৰ বি হ'ব হয় নহয় বি হ'ব আমি শিকাব লাগিব কি শিকাব লাগিব প্ৰত্যেকজন ল'ৰা প্ৰত্যেকজন ছোৱালী প্ৰত্যেকজন পুৰুষ প্ৰত্যেকজন মহিলাৰ কোনো ধৰণৰ কামৰ যে ভাগ নাই পুৰুষ আৰু মহিলা উভয়ে ঝাৰু দিব পাৰে পুৰুষ আৰু মহিলা উভয়ে ভাত বনাব পাৰে বা লাগিব বা কৰণীয় হেখিনি তেওঁলোকৰ হয় নে নহয় হেখিনি শিক্ষা আমি দিব লাগিব তেতিয়া জেন্ডাৰ ৰোলটো আমাৰ কি হ'ব তেনেকে ভাগ কৰি বা পুৰণিকলীয়া যিখিনি বিশ্বাস সেই বিশ্বাসটো আমাৰ নাইকিয়া হ'ব এতিয়া আহিলে আমাৰ ক'ৰ পৰা আহিছে the right of children to free and compulsory education act 2009 has overall development as an aim it means তাৰমানে কি হৈছে right of children right to children মানে right to কি education এটো right to education
ইয়াৰ পৰা আহিছে কুৱেশ্যনটো ঠিক আছে শিক্ষাৰ যি অধিকাৰ ৰাইট টু এডুকেশ্যন ৰাইট অফ চিলড্ৰেন ল'ৰা ছোৱালীক যি শিক্ষা সেই শিক্ষাটো ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন এক্ট 2009 এজ অভাৰঅল ডেভেলপ এজ এন এইম তেওঁলোকৰ মূল কি এইমটো কি ইট মিনছ মূল এইমটো কি হয় training the children for the development of the country, nurturing both the scholastic and co-scholastic area, coaching all the children for academic excellence, training the children for different careers. Kuntu hobo? Gayatri B disa. Aru kune dise? Femina Khatun B disa. জয়ন্ত দিয়া জয়ামণি দাস আনসাৰ কৰিব চেষ্টা কৰা কি হৈছে আমাৰ 2009 যিটো ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট যিটো আছে হেজ অভাৰঅল ডেভেলপ এজ এন এইম কি এইম তেওঁলোকৰ মূল এইম ইট মিনছ কি হয় মই দেখিছোঁ শুদ্ধ উত্তৰ বহুতে দিছে জয়ন্ত তুমি এ দিছা তোমাৰ ভুল হৈছে এটা আমাৰ বি ফমিনা জয়ফুল আৰু কোনোবা কিছু জয়ামণি শুদ্ধ হৈছে ইয়াত কৈছে যে বোথ স্কলাষ্টিক এণ্ড co-scholastic areas scholastic and co-scholastic area দুইটাই আমি চাব লাগিব বুলি বা দুইটাই আমি তেওঁলোকৰ কি হৈছে এই এক্টৰ মতে তেওঁলোকৰ চাব লাগিব তেওঁলোকৰ মূল উদ্দেশ্যটো এটো হৈছিল যে স্কলাষ্টিক বুলি কওঁতে আমি এডুকেশ্যন পঢ়া শুনা কিতাপৰ জ্ঞান এইবিলাকৰ লগত আমি স্কলাষ্টিকটো লৈছো আৰু co-scholastic মানে হৈছে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ যেনে গান নাচ খেলা ধূলা সেইখিনি এই গোটেইখিনি আমি সাঙুৰি লৈ এই এইমটো তেওঁলোকৰ যিটো মূল উদ্দেশ্যটো 2009 ৰ মূল উদ্দেশ্যটো হেতু আছিল স্কলাষ্টিক এণ্ড co-scholastic এৰিয়াজ বিলাকো সাঙুৰি ল'ব লাগিব হয় এতিয়া স্কলাষ্টিক আৰু co-scholastic এডুকেশ্যন বুলি কওঁতে মইতো ক'লোৱে ভাগকে তাক আমি হোলিষ্টিক এডুকেশ্যন বুলি কওঁ হোলিষ্টিক এডুকেশ্যন বুলি কওঁতে কি বুজায় জানেনে কোনোবাই ক'বনে হোৱাট ইজ হোলিষ্টিক এডুকেশ্যন এডুকেশ্যন থকা কোনোবা আছে নেকি এডুকেশ্যন নাথাকিলেও আমি জানো হয়নে নহয় গতিকে হোলিষ্টিক এডুকেশ্যন বুলি ক'লে আমি আচলতে কি বুজো ক'বনে আচ্ছা এটা হোলিষ্টিক এডুকেশ্যন বুলি ক'লে হোলিষ্টিক ডেভেলপমেণ্ট বুলি যদি আমি কওঁ তেতিয়াহ'লে সেইটো অভাৰঅল ডেভেলপমেণ্ট মানে হৈছে ফিজিকেল ডেভেলপমেণ্ট মেণ্টেল ডেভেলপমেণ্ট হয়নে নহয় সকলো এতিয়া স্কুলত আগৰ ব্যৱস্থাটো কি আছিল অকল পঢ়া শুনা কৰিব লাগে বা আমি ল'ৰা ছোৱালীক পঢ় এনি টাইম কৈ থাকোঁ হয়নে কিন্তু যিটো মটৰ ডেভেলপমেণ্ট নহয় মটৰ ডেভেলপমেণ্ট মানে বডিৰ যিটো মুভমেণ্ট নহয় তেতিয়াহ'লে সেইটো আমি হোলিষ্টিক এডুকেশ্যন নহয় যেতিয়া মানুহে অকল বহি থাকে তেতিয়া লেথাৰ্জিক এটা ছিষ্টেম মানে এলেহুৱা ভাৱ আহে আৰু সেই এলেহুৱা ভাৱ আহিলে ভালকৈ পঢ়াটো মনতো ৰাখিব নোৱাৰে গতিকে এনেকুৱা এটা পদ্ধতি যিটো হোলিষ্টিক এডুকেশ্যন বুলি কয় ল'ৰা ছোৱালীক খেলা ধূলা গান বচনা সকলোবিলাকতে তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হয় বা তেওঁলোকক সেইটো কৰিবলৈ কাৰণে উদগনি যোগোৱা হয় গতিকে এইটো কৈছে যে অভাৰঅল ডেভেলপমেণ্ট হ'বলৈ কি স্কলাষ্টিক আৰু co-scholastic যিটো এৰিয়াজ সেই সকলোবিলাক চাব লাগিব যিটো আমাৰ PCSE আমি কওঁ PCSE মানে হৈছে ফিজিকেল কগনিটিভ ছ'চিয়েল আৰু ইম'চনেল ফিজিকেল কগনিটিভ ছ'চিয়েল মানে হয় সামাজিক যিটো সমাজত আমি কি ধৰণে থিয় দিম কিছুমান ল'ৰা ছোৱালী দেখিছেনে আপোনালোকে ঘৰত পঢ়া শুনাটো বহুত চোকা পঢ়া শুনা কৰে কিন্তু সমাজলৈ যেতিয়া ওলাই যায় তেওঁ ইণ্ট্ৰভাৰ্ট ফিল কৰে হয়নে নহয় খুব ইণ্ট্ৰভাৰ্ট হয় কথা পাতিব নোৱাৰে ভালনে বুলি সুধিলে খুব চুচুক চামাকে ভাল বুলিহে যেনে তেনে কয় বা আপোনাৰো ভালনে ক'ত আহিছে কোনফালে আহিছিলে এই ধৰণৰ কথাবিলাক ক'ব নোৱাৰে বা তেওঁলোকে সেইটো ফেচ কৰিবলৈ অসুবিধা পায় গতিকে তেনেধৰণৰ যিখিনি অসুবিধা সেই অসুবিধাৰ পৰা ওলাই আহিবৰ কাৰণে যি এডুকেশ্যন বা শিক্ষা সেই শিক্ষাটোকো আমি আচলতে ইয়াত সাঙুৰি লোৱা হয় হৈছে এতিয়া এই প্লে can be best taught by play মানে কি হৈছে প্লে মানে এতিয়া আমি যেতিয়া প্লে বুলি কওঁতে খেলা বুজো নেকি আমি হয় এটা প্লে মানে হৈছে খেলা আৰু আনটো প্লে মানে ইয়াত যিটো আমি এই প্লে
can be best taught by বুলি যেতিয়া কওঁ তেতিয়াহ'লে আমি কি বুজিছো বাৰু ক'বনে কোনোবাই প্লে মানে হৈছে নাটক হয়নে গতিকে নাটক এখন নাটক কি ধৰণে বেছ মানে ভালকে কেনেকে শিকোৱা হয় বা এই প্লে ক্যান বি বেছ টট বাই কি পদ্ধতিৰে আমি এখন নাটক শিকাব লগিয়া হয় গায়ত্ৰী দাসে আনসাৰটো দিলে জয়ামণি দাসে আনসাৰটো দিছে কি দিছে ওকে গতিকে সেই নাটকটো আমি কি ধৰণে শিকাব লাগে নে ল'ৰা ছোৱালীক কি কম নেকি যে ষ্টুডেণ্টটো ৰিড সাইলেন্টলি মনে মনে বহি পিনি পঢ়ি থকা নাটকখন তেতিয়া তুমি নাটকখন বুজি পাবা নে আস্কিং নাম্বাৰ অফ কুৱেশ্যন বহুত বেছি কুৱেশ্যন সুধিম নেকি সেই নাটকখনৰ ওপৰত যাতে তুমি সেই নাটকখন বুজি পোৱা কণ্ডাক্টিং এ টেষ্ট উইথ স্পেচিফিক কুৱেশ্যনছ অন দ্য ষ্টৰী আৰু তোমাৰ যিটো সেই নাটকখনৰ যি ষ্টৰী সাধুকথা সেই সাধুকথাটোৰ ওপৰত বা সেই ষ্টৰীটোৰ ওপৰত বহুত বেছি প্ৰশ্ন সুধিম নেকি হা নে গ্ৰামাৰ সুধিম সেই নাটকখনৰ ওপৰত বি দিছা য়েছ বি হৈছে আমাৰ শুদ্ধ উত্তৰ এনকাৰেজিং দ্য ষ্টুডেণ্ট টু ষ্টেজ দ্য প্লে তেওঁলোকক আমি উৎসাহ জগাব লাগিব কি কৰিব কাৰণে নাটকখন ষ্টেজলৈ আহি কৰিব কাৰণে আফটাৰ ৱাকিং ইন গ্ৰুপ টু আণ্ডাৰষ্টেণ্ড দ্য প্লট এতিয়া তোমালোকক এখন নাটক কৰিবলৈ দিছো সেই নাটকখন তোমালোকে মঞ্চস্থ কৰা কেনেকৈ মঞ্চস্থ কৰিব তোমালোকে ডিছকাছ কৰিব লাগিব কেৰেক্টাৰবিলাক হয়নে নহয় মই ৰজা হ'ম তুমি ৰাণী হ'বা তুমি পহৰী হ'বা হয়নে নহয় সেইখিনি কি কৰিব কাৰণে তোমালোকে গ্ৰুপ ডিছকাছন কৰিব লাগিব প্ৰথম কেনেকৈ আমি কেৰেক্টাৰ্ছবিলাক বিলাম সেই কেৰেক্টাৰ্ছবিলাক কেনেকৈ বিলাম আৰু কোনে কি ৰোল কৰিব কোনে সেই ৰোলটোত খাপ খাব হয়নে নহয় গতিকে সেই বস্তুবিলাক কৰোঁতে আমি কি কৰিব লাগিব গ্ৰুপ কৰি ল'ব লাগিব গ্ৰুপ টু আণ্ডাৰষ্টেণ্ড দ্য প্লট কেৰেক্টাৰ্ছ আৰু সেই প্লটটো আমি আণ্ডাৰষ্টেণ্ড মানে বুজি পাব লাগিব এতিয়া যেতিয়া টিচিং অফ প্ৰ'জ আমাৰ যিটো অধ্যায় আছে টিচিং অফ প্ৰ'জত আমি প্লে কেনেকৈ পঢ়াম বা তাৰ বিষয়ে বস্তুটো আছে এতিয়া প্লট বা প্লে বা ছেটিং বুলি ক'লে কি বুজি পোৱা ছেটিং বুলি ক'লে আমি কি বুজি পাওঁ জয়ফুলে কি স্পিৰিচুৱেল দিলা বুজি নাই পোৱা মই স্পিৰিচুৱেল এই আগৰটো হলিষ্টিক এডুকেশ্যন অ'কে আচ্ছা এতিয়া যিটো আমাৰ ছেটিং প্লে এখন নাটক এখন কৰিবৰ কাৰণে মঞ্চস্থ কৰিবৰ কাৰণে ছেটিংটো আমাৰ ব্যৱহাৰ কৰা হয় ছেটিং শব্দটো ব্যৱহাৰ কৰা হয় সেইটো হৈছে কি সেইটো টাইম এণ্ড প্লেচ হয়নে নহয় জেগা আৰু সময় সেই সময়ো আমাৰ সেইসমূহ উপাদান বা এলিমেণ্টছ নাটকখন বা প্ৰ'জ এইসমূহৰ কি থাকে এলিমেণ্টছ থাকে কি থাকে তোমাৰ প্লট থাকে কেৰেক্টাৰ থাকে হয়নে নহয় প্ৰ'জৰ কি হয় কেৰেক্টাৰ প্লট আৰু ছেটিংছ থাকে ছেটিংছ মানে হৈছে টাইম এণ্ড প্লেচ ঠিক আছে গতিকে এই বস্তুসমূহ আমাৰ থাকিব লাগিব আৰু এই বস্তু থাকিলে এই প্লে ক্যান বি টট বাই সেইকাৰণে এখন নাটক আমি শিকাম কেনেকৈ এই প্লট আৰু কেৰেক্টাৰটো বুজি পাব লাগিব প্ৰথম তেতিয়াহে আমি নাটকখন শিকাব পাৰিম অ'কে এতিয়া আহিলে নেক্সট কুৱেশ্যন বৰ দীঘল কুৱেশ্যনটো নহয়নে পঢ়ি চাওকচোন এ ক্লাছ ইজ ৰিডিং এ ষ্টৰী বেছ ইন এ ভিলেজ ক্লাছটোৱে কি কৰিছে পঢ়ি আছে ষ্টৰী বেছড ইন এ গাঁও ভিলেজৰ দ্য টিচাৰ asks some students to mark the villages in an outline map of their locality. Some other students are asked to collect information about different crops grown in these villages. মানে ল'ৰা ছোৱালীক ভাগ কৰি দিয়া হ'ল কিছুমানক মানে তোমাৰ গাঁওখনৰ এৰিয়াটো চাই আহা কিছুমানক এই গাঁওখনত কি শস্য উৎপাদন হয় তাৰ বিষয়ে চাই আহা বুজি আহা yet another group of works on the nutritional value of the grains, fruits and vegetables grown in the locality. আৰু এটা গ্ৰুপক কি কৰিবলৈ দিয়া হ'ল সেই গাঁওখনত যিখিনি শস্য উৎপাদন হৈছে যিখিনি ফল মূল উৎপাদন হৈছে সেই উৎপাদিত
ফ্ৰুটছ বা ফল মূলখিনি কি হৈছে নিউট্ৰিশ্যনেল ভেলু বুজিবৰ কাৰণে তেওঁলোকক পঠোৱা হ'ল লেটাৰ পিছত কি কৰা হ'ল The students exchange their work and have a class discussion relating the information with the story. এতিয়া হে গুটেখিনি যেটা গুট খালে তেওঁলোকে কি কৰিলে তেওঁলোকে জুনে জুনে বেলেগ বেলেগ ফিল্ডত গৈছিলে তেওঁলোকে ডিসকাস কৰিলে মই এটো পালো what is the underlying principle of this approach গুটেখিনি যেটা গুট খায় বিভিন্ন ধৰণৰ তেওঁলোকে বাৰ্তা মানে বিভিন্ন ধৰণৰ তেওঁলোকে যিখিনি ডাটা কালেক্ট কৰিলে সেই ডাটা কালেক্ট কৰি তেওঁলোকে একগুট হোৱাৰ যেটো প্ৰসেস বা প্ৰিন্সিপলস অফ দিস এপ্ৰোচ টুক আমি কি বুলি কওঁ ইজ আ বি দিছা ওকে বি দিছা নেকি হ'ব বাৰু চাই লওঁচোন প্ৰথম এইটো আছে ট্ৰিটিং নলেজ ইন স্পেসিফিক সেগমেন্টস বেসড অন জিওগ্ৰাফি সায়েন্স ল্যাঙ্গুৱেজ এটসেট্ৰা এটো হ'ব নোৱাৰে Next ahile making connection across disciplines and bringing out the interrelatedness of knowledge teaching language through written assignments and projects etu nohoy directly karon ami projects ba written assignment koribo diai nai ba he kotha tu ohai nai giving importance to the practical and scholastic aspect of the literary piece of scholastic jitu aspect ase hetu ami disu niki eta kune ki uttor disa okay সবে বি এ দিছা হয় গতিকে বি টো আমাৰ শুদ্ধ উত্তৰ নেকি বি টো আমাৰ শুদ্ধ উত্তৰ কিয়নো মেকিং কানেকশন এক্ৰছ ডিসিপ্লিনস বিভিন্ন ধৰণৰ ডিসিপ্লিন আমি মানে বিভিন্ন ধৰণৰ শাখাসমূহ ভাগ কৰি দিয়াৰ পিছত তেওঁলোকে হেতু একগুট হ'ল আৰু ব্ৰিংিং আউট দ্য ইন্টাৰৰিলেটেডনেছ অফ নলেজ আৰু হে গুটেই সমূহ তেওঁলোকে কি কৰিলে যুগুতালে হে গুটেই সমূহ একেলগে যুগুতালে ঠিক আছে গতিকে এটো আমাৰ multidisciplinary approach বুলিও আমি ক'ব পাৰো multidisciplinary approach মানে বিভিন্ন জনক বিভিন্ন কামত ভগাই দিয়া হ'ল বা লগাই দিয়া হ'ল আহি একগুট হৈ তেওঁলোকে তাৰ যেটো উৎস বা তাৰ যেটো moral of the story বুলিয়ে জানি লওঁ হে বস্তুটো আমাৰ উলাই গল হয় নে নহয় গতিকে multidisciplinary approach বুলিও আমি এটো ক'ব পাৰো এতিয়া আহিলে Schools need to become centers that prepare children for life and ensure that all children, especially the differently abled children from marginalized section and children in difficult circumstances get the maximum benefit of this critical area of education. This observation found in the National Curriculum Framework 2005 is related to কি হয় এতিয়া আমাৰ কি হৈছে NCF 2005 National Curriculum Framework এটা কি হয় এই যে National Curriculum Frameworkৰ 2005 আমাৰ National Curriculum Framework বহুত গিটা আছে ঠিক আছে গতিকে 2005ত যেটো হয় কিহৰ লগত ৰিলেটেড বুলি কৈছে ঠিক আছে আমাৰ NCF বহুত গিটা আছে হে NCF 2005 to এই আমাৰ অপচন সমূহৰ কোনটোৰ লগত ৰিলেটেড বুলি কৈছে জয়মণি দাস এ দিছা ওকে আৰু কোনে দিবা হয় জয়মণি উত্তৰৰ লগতে আমাৰ ফেমিনা খাটনো দিছে yes inclusive education 2005 যেটো আমাৰ ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক হে ফ্ৰেমৱৰ্কে নিৰ্ধাৰিত কৰিছে NCERT under NCF থাকে নহয় জানো NCERT এটো গঠন কৰিছে NCF গতিকে কি হৈছে আমাৰ Inclusive education, schools need to become center and prepare children for life and ensure all children, especially the differently able children. Differently able মানে সক্ষম নহয় জানো যিখিনি মানে স্পেশাল চিলড্ৰেন থাকে তেওঁলোকেও যাতে হে শিক্ষা পাব পাৰে all education all area শিক্ষা তেওঁলোকে পাব পাৰে হেইটো কি হয় 2005 ন্যাশনাল কাৰিকুলাৰ ফ্ৰেমৱৰ্ক আন্ডাৰ পৰে ওকে গতিকে আমাৰ এখিনি আছিলে আজি আমাৰ প্ৰশ্ন উত্তৰ এতিয়া যেটো আমাৰ কৈছো যে it is a road map বুলি আমি ক'ব পাৰো যেটো আমাৰ NCF টো আমাৰ road map বুলি ক'ব পাৰো road map মানে কি হৈছে ৰাস্তাৰ জি মেপ
কোনফালে যাব লাগিব কলৈ যাব লাগিব ডেষ্টিনেশ্যন আমাৰ কি সেই বস্তুটো আচলতে NCF এ আমাৰ চাই হয়নে নহয় আৰু কি হয় এডুকেশ্যন অফ ইণ্ডিয়া ভাৰতবৰ্ষৰ যি শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থা আমাৰ কেনেকুৱা হ'ব লাগিব কেনেকৈ আমি পঢ়াব লাগিব ল'ৰা ছোৱালীক সেই সকলোবিলাক কি হয় NCF এ নিৰ্ধাৰিত কৰে এতিয়া তাত আমাৰ কি থাকে তাত আমাৰ থাকে টিচিং শিক্ষাৰ ব্যৱস্থা ঠিক আছে এছেছমেণ্ট কেনেকৈ আমি পৰীক্ষা পাতিব লাগিব কি ধৰণে আমি পৰীক্ষা পাতিব লাগিব তাৰ গাইডলাইনসমূহ দিয়া থাকে আৰু কেৰিকুলাম মানে হৈছে আমাৰ সিলেবাস আমি এই সমূহত কেনেকুৱা সিলেবাস মানে কি পাঠ আমি ভৰাব লাগিব এতিয়া ক্লাছ 2 ৰ ল'ৰা ছোৱালীবিলাকক আমি ক্লাছ 10 ৰ পাঠটো আমি দি দিব নোৱাৰোঁ হয়নে নহয় তেওঁলোকৰ কাৰণেও এটা বেলেগ এটা কেৰিকুলাম থাকিব সিলেবাস থাকিব আৰু ক্লাছ 10 ৰ ল'ৰা ছোৱালীৰ কাৰণেও বেলেগ এটা সিলেবাস থাকিব হয়নে গতিকে এই সিস্টেমটো আমাৰ কোনে নিৰ্ধাৰিত কৰে NCF এ নিৰ্ধাৰিত কৰে বাৰু NCF ৰ কিন্তু প্ৰত্যেকটো মানে 2005 2022 সবতে কিন্তু স্পেশালি এটা উদ্দেশ্য তেওঁলোকে লোৱা হৈছে প্ৰত্যেকটো NCF ত মানে বহুতকেইটা NCF আমাৰ আহে আমি ডিটেইলত পঢ়িম এতিয়া NCF যিটো আমাৰ 2005 ৰ যিটো NCF হেতু মানে চাইল্ড চেণ্টাৰ্ড লাৰ্নিং বুলি কোৱা হয় ঠিক আছে চাইল্ড চেণ্টাৰ্ড লাৰ্নিং একাৰণে কোৱা হয় ষ্টুডেণ্টছ শুড লাৰ্ন বাই আণ্ডাৰষ্টেণ্ডিং নট বাই মেমৰাইজিং ঠিক আছে অকল মুখস্থ কৰিয়ে পেৰট ৰিডিং ভাতৰ যিটো জ্ঞান সেই জ্ঞানটো লৈ পিনে কিন্তু কৰিব নোৱাৰিব কি কৰিব লাগিব তেওঁলোকে বুজিব লাগিব বুজাৰ পিছত তেওঁলোকে শিকিব লাগিব আৰু এক্টিভিটিজ অবজাৰভেশ্যন এণ্ড ডিছকাশ্যন এনকাৰেজ গতিকে ইয়াত কি কৰা হয় উৎসাহ যোগোৱা হয় কি কৰিবৰ কাৰণে এক্টিভিটি ক্লাছৰুম এক্টিভিটি কৰিবৰ কাৰণে তাৰপিছত অবজাৰভেশ্যন নিৰীক্ষণ কৰিবৰ কাৰণে বস্তুটো কেনেকৈ হৈছে কি ধৰণে হৈছে সেই বস্তুবিলাক জানিবৰ কাৰণে তেওঁলোকৰ এটা অপৰচুনিটি বা চিষ্টেম এটা তেওঁলোকক তৈয়াৰ কৰি দিয়া হয় Constructive approach. Children construct their own knowledge based on experience. Classroom should allow curiosity and questioning. Etia lora soli ki koribole construct their own knowledge. তেওঁলোকৰ নিজৰ জ্ঞান নিজে বিকাশ কৰিব কাৰণে এটা সিস্টেম বা এটা এনভায়ৰনমেন্ট পৰিবেশ দিয়া হয় কি কেনেকৈ দিয়া হয় বেছড অন এক্সপেৰিয়েন্স তেওঁলোকৰ যি অভিজ্ঞতা আছে সেই আজি তোমালোকে পিকনিক গৈছিলা কোৱাচোন পিকনিকত তোমালোকে কি দেখিলা হয়নে পিকনিকত তোমালোকে কি দেখিলা কোনে কি দেখিলা কাৰ ভাল লাগিলে কাৰ বেয়া লাগিলে সেই তেনেকৈ ধৰণৰ কিছুমান ইন্টাৰেক্টিভ আমি সিচুৱেশ্যন ক্ৰিয়েট কৰিব পাৰোঁ বা এনভায়ৰনমেন্ট ক্ৰিয়েট কৰিব পাৰোঁ আৰু সেইটো ক্লাছৰুম শুড এলাউ কিউৰিয়চিটি এণ্ড কুৱেশ্যনিং সেইটো কাৰণে কুৱেশ্যন কৰিবৰ কাৰণে ল'ৰা ছোৱালীক উৎসাহ জগাব লাগে তোমালোকে সোধা মোক ময়ো গৈছিলোঁ পিকনিকলৈ তোমালোকে সোধা মই কি দেখিলোঁ সেই তেনেকুৱা ৰিডিউচ ৰোট লাৰ্ণিং এতিয়া Move away from mugging up content, promote critical and creative thinking. Creative thinking increase কৰিব লাগে ঠিক আছে ৰোট লাৰ্ণিং মুখস্থ বিদ্যাটো এৰাই চলিব লাগে এটা CCE যিটো আমাৰ কণ্টিনিউৱাছ কম্প্ৰিহেনচিভ ইভেলুৱেশ্যন এই বস্তুটো মানে কি হয় আমাৰ ওৱান টাইম যিটো এক্সাম ব্যৱস্থা আছিলে ওৱান টাইম যিটো এক্সাম ব্যৱস্থা আছিলে আমাৰ বছৰত এবাৰহে পৰীক্ষা হৈছিল আমি যেতিয়া পঢ়িছিলোঁ 3 বছৰ আমাৰ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ ডিগ্ৰী ছেকেণ্ড ইয়াৰ 2+1 ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ ডিগ্ৰী ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট ইয়াৰটো মানে থাকে 2 বছৰ একেলগে আমি পৰীক্ষা দিব লাগে সেই ব্যৱস্থাটো আজিকালি নোহোৱা হ'ল সেমিষ্টাৰ সিস্টেম হ'ল হয়নে নহয় গতিকে এটো ৰিপ্লেস কৰিবলৈ মানে কৈছে যেটো ওয়ান টাইম যেটো এক্সাম হে ব্যৱস্থাটো এৰিবলৈ এৰাই চলিব কাৰণ কেলে বহুত বেছি প্ৰেছাৰ হৈ যায় ইভালুৱেট অল ৰাউণ্ড ডেভেলপমেন্ট এটা অল ৰাউণ্ড ডেভেলপমেন্ট ইভালুৱেট কৰিব কৈছে আগতে কি আছিল আগতে অকল পৰীক্ষা কাৰণে এবাৰ পৰীক্ষা দিব লাগে আৰু বস বেলেগ একো নাম্বাৰ নাছিলে এতিয়া অল ৰাউণ্ড ডেভেলপমেন্ট প্ৰ্যাকটিক্যাল থাকিব তাত নম্বৰ থাকিব হয়নে নহয় তাৰপিছত আমাৰ যেটো ইন্টাৰনেল এক্সামিনেশ্যন হয় তাৰপিছত মিউজিক এণ্ড ডান্সৰ কম্পিউটাৰৰ ফিজিক্যাল এডুকেশ্যন এই সকলোবিলাক বা ল'ৰা ছোৱালী কিমান দিন প্ৰেজেন্ট আছে সেই তাৰ ওপৰত ভিত্তি কৰিও কিছুমান নম্বৰ দিয়া হয় গতিকে এটো অল ৰাউণ্ড ডেভেলপমেন্ট য'ত নলেজ স্কিল আৰু বিহেভিয়াৰ থাকে জ্ঞান থকাৰ উপৰিও তেওঁলোকৰ স্কিল কি কৰিব পৰা ক্ষমতা থাকে তাৰপিছত আৰু বিহেভিয়াৰ কি ধৰণৰ ব্যৱহাৰ তেওঁলোকে কৰিছে সেইখিনিও থাকে এই বিহেভিয়াৰটো আমাৰ প্ৰেজেন্ট এবসেন্টৰ মানে কিমান দিন প্ৰেজেন্ট আছে ল'ৰা ছোৱালী স্কুলত
সেইখিনি ওপৰতো ডিপেণ্ড কৰি মাৰ্কছ দিয়া হয় এতিয়া ইনক্লুচিভ এডুকেশ্যন যিটো এতিয়া আমি পাইছিলোঁ যে 2005 যিটো NCF আমাৰ ইনক্লুচিভ এডুকেশ্যন দিছে স্কুল মাষ্ট ছাপৰ্ট ডিফাৰেণ্টলি এবল এইটো আমাৰ অপশ্যন আছিলে হয়নে নহয় কিন্তু স্কুলখনে কি কৰিলে স্পেচিয়েলি যিটো সক্ষম ল'ৰা ছোৱালী তেওঁলোকক কি কৰিব লাগে ছাপৰ্ট কৰিব লাগে ডিছএডভান্টেজ চিলড্ৰেন ন' ডিছক্ৰিমিনেশ্যন ইন দ্য ক্লাছৰুম সেই স্পেচিয়েলি এবল যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোককো একেটা ক্লাছতে বহিবলৈ দিব লাগে তেওঁলোককো সমান্তৰালভাৱে সন্মান দিব লাগে নহয় জানো এগৰাকী যি সুস্থ সবল ছাত্ৰ বা ছাত্ৰী যেনেকৈ আমি ব্যৱহাৰ কৰোঁ কাণেৰে নুশুনে বা মুখেৰে ক'ব নোৱাৰা যিখিনি বা হাত বা ভৰি তেওঁলোকৰ যি নথকা যাক মানে আমি ডিফাৰেণ্টলি স্পেচিয়েল চাইল্ড বা ডিফাৰেণ্টলি এবল বুলি কওঁ তেওঁলোককো আমি সমান্তৰালভাৱে তেওঁলোকক ব্যৱস্থা দিব লাগে বা এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰি দিব লাগে ৰাজু ছাৰ কি লিখে মেম পেইড ক্লাছ কেতিয়াৰ পৰা আৰম্ভ হ'ব পেইড ক্লাছ একচুৱেলি হেৰিটোৰ গম পোৱা নাই পেইড ক্লাছ কেতিয়াৰ পৰা আৰম্ভ হ'ব কিন্তু বাকী পেইড ক্লাছ চলি আছে CTETৰ পেইড ক্লাছটো মই গম পোৱা নাই এতিয়ালৈকে আপুনি যিটো আমাৰ অনলাইন নাম্বাৰ দিয়া থাকে স্ক্ৰীনত সেইটোত খবৰ কৰিব এবাৰ তেতিয়া গম পোৱা যাব দেই এতিয়া কানেক্টিং নলেজ অফ ৰিয়েল লাইফ যিটো ৰিয়েল লাইফ মানে আমাৰ জীৱনৰ লগত যি জড়িত হৈ থাকে কানেক্টিং নলেজ সেই জ্ঞান কিহৰ লগত জড়িত আমাৰ নিজৰ জীৱনৰ লগত মানে নিজৰ ৰিয়েল লাইফ আচল যিটো জীৱনৰ আমাৰ পদ্ধতি জীয়াব পৰা যি পদ্ধতি সেই পদ্ধতিৰ লগত আমি কি ধৰণে আমি নলেজ গেইন কৰিছোঁ আমি কি ধৰণে জ্ঞান লাভ কৰিছোঁ আমাৰ জীৱনৰ পৰা তাৰ লগত কি কানেকশ্যন আমি ৰাখিব লাগিব তাৰ লগত কেনেধৰণৰ কানেকশ্যন লাগিব এতিয়া আজিকালি আমি দেখিবলৈ পাইছোঁ যে সৰু ল'ৰা ছোৱালী যিবিলাক মোবাইল বা ফোন ধৰি লওক কম্পিউটাৰ টিভি কাৰ্টুনৰ জগতত তেওঁলোকে উঠি বাঢ়ি ফুৰে নহয় জানো এনিমে তেওঁলোকে ইউজ কৰে তেওঁলোকে কিন্তু ৰিয়েল লাইফ কানেকশ্যন বা ৰিয়েল নলেজ যিটো লাইফৰ পৰা লয় সেইটো তেওঁলোকে কিন্তু ডিষ্ট্ৰেক্ট হৈ গৈছে তাৰ পৰা তেওঁলোকে বুজিব নোৱাৰে আচল জীৱন কি বুজিব নোৱাৰে গতিকে সেই বস্তুটো আমি চাব লাগিব কানেক্টিং নলেজ ফ্ৰম ৰিয়েল লাইফ যে আচল জীৱন কি গ্ৰাছৰুট যিটো আমাৰ নলেজ সেই নলেজটো আচলতে কি সেই বস্তুটো বুজিবৰ কাৰণে ল'ৰা ছোৱালীক আমি এটা পৰিৱেশ দিব চেষ্টা কৰিব লাগিব এতিয়া লাৰ্ণিং লিংকড টু এভৰিডে লাইফ এণ্ড লোকেল এনভাইৰনমেণ্ট মোৰ প্ৰজেক্ট এক্সপিৰিয়েঞ্চ এণ্ড ফিল্ড ৱৰ্ক সেইবাবে কি কৰা হৈছে সেইবাবে ল'ৰা ছোৱালীক যে ফিল্ড ৱৰ্কলৈ নিয়া হৈছে তেওঁলোকক কি হৈছে বেলেগ বেলেগ জেগাত ট্ৰেভেল কৰিবলৈ দিয়া হৈছে শিক্ষামূলক ভ্ৰমণ যিবিলাক আমাৰ দিয়া হৈছে সেই শিক্ষামূলক ভ্ৰমণবিলাক আচলতে কি শিক্ষামূলক ভ্ৰমণবিলাক এনেই পিকনিক খাবলৈ লৈ যোৱা নহয় সেই ভ্ৰমণবিলাক কি হৈছে এটা জেগাৰ পৰা আনটো জেগালৈ শিক্ষকসকলে লৈ গৈ ল'ৰা ছোৱালীক আচলতে সেই জেগাটোকৰ ওপৰত জ্ঞান দিবলৈ চেষ্টা কৰিছে সেই মানুহখিনি কেনেকৈ আচলতে জীয়াইছে তোমালোকে জীওৱা পৰিৱেশটো বেলেগ এখিনি মানুহ জীওৱা পৰিৱেশটো বেলেগ সেই পৰিৱেশৰ যিখিনি মানে জ্ঞান সেই জ্ঞানখিনি দিবৰ কাৰণে আচলতে তেনেকুৱা ধৰণৰ ছিষ্টেম এটা ক্ৰিয়েট কৰিছে ঠিক আছে গতিকে আজিৰ কাৰণে ইমানতে এৰিছোঁ আমি নেক্সট ক্লাছ আকৌ জইন কৰিম গতিকে ক্লাছটো কেনেকুৱা লাগিলে ক'ব ধন্যবাদ আপোনালোকলৈ মোৰ লগত ইমানখিনি সময় ধৈৰ্যৰে শুনি থকাৰ বাবে চ' হেভ এ নাইচ ইভিনিং থেংক ইউ ছ' মাছ